সাবস্ক্রাইব করক টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যারে ভিডিও নোটিফিকেশন সকলতকৈ আগত পায়। আপোনালোক সকলোকে পুনৰবাৰ টিকেমাইন্ডৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। এইবাৰ মামায়ে কিন্তু বৰ বেয়াকৈ ঠগন দিলে ভাগিনবিলাকক, বৰ বেয়াকৈ ঠগন দিলে। এনেকুৱা ঠগন কিজান গাৰ্লফ্ৰেণ্ডে বয়ফ্ৰেণ্ডকো নিদিয়ে চাগে, এনেকুৱা ঠগন দিলে আমাৰ মামায়ে। আৰু কুলা বগা বিচাৰ কৰিলে মামায়ে, মানে ছোৱালীবিলাকক বগা দেখিলে তেওঁলোকক ভালকৈ সুবিধা দিলে, আমাৰ ল'ৰাবিলাকক কুলা দেখিল অকণমান বেয়াকৈ সুবিধা দিলে। চৰি মামা, অকণমান ধেমালি কৰিছোঁ, এনে জানো আমাৰ মামায়ে বেয়া নাপায় ধেমালি কৰিলে। তো বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো জানে যে ইলেকশ্যনৰ প্ৰচাৰৰ সময়ত আমাৰ মামায়ে ভাগিনসকলক এটা প্ৰতিশ্ৰুতি দিছিলে যে তহঁতে ফাৰ্ষ্ট ডিভিজনলৈ হায়াৰ ছেকেণ্ডেৰীত পাছ কৰ, মই ল'ৰাবিলাকক এখন এখনকৈ বুলেট দিম আৰু ছোৱালীবিলাকক এখন এখনকৈ স্কুটি দিম। এতিয়া মামাৰ প্ৰতিশ্ৰুতি পূৰণৰ সময়, ল'ৰা ছোৱালীবিলাকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে। এতিয়া ল'ৰা ছোৱালীবিলাকে সুধি আছে মামাক যে মামা, তুমি যে কৈছিলা স্কুটি দিম বুলি, তুমি যে কৈছিলা বুলেট দিম বুলি, তোক কেতিয়া দিবা? তো বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক ইয়াৰ ওপৰতেই জনাম যে আপোনালোকে বুলেট স্কুটি কি লাভ কৰিব, কিমান নম্বৰ পালে লাভ কৰিব, সকলোবোৰৰ বিষয়ে মই আজি আপোনালোকক জনাম। তো মই শ্ৰী পাণ্ডিত গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ইলেকশ্যনৰ প্ৰচাৰৰ সময়ত মামায়ে সুধিছিলে ল'ৰাবিলাকক যে ভাগিনহঁত তহঁতক কি লাগিব। ল'ৰাবিলাকৰ আৰু কি, বুলেটটো সবৰে পচন্দ, ল'ৰাবিলাকৰ এটাই অপশ্যন হৈ গৈছিলে যে মামা আমাক বুলেট লাগিব, বুলেট লাগিব, বুলেট লাগিব। মামায়েও পূৰা হয় ভয় দিলে, ঠিক আছে ভাই, তহঁতক এইবাৰ মই বুলেট এখন এখন দিম, তহঁতে খালি ফাৰ্ষ্ট ডিভিজনলৈ পাছ কৰিব লাগিব। তাৰপাছত ইলেকশ্যনত জিকিলে, ইলেকশ্যনত জিকাৰ পাছত পৰীক্ষাৰ আগমুহূৰ্তত আহিলে, তাৰপাছত আকৌ মিটিং হ'ল, মিটিঙে মাতাকে আকৌ ক'লে, ল'ৰাবিলাকে সুধিলে মামাক যে মামা বুলেট দিম বুলি কৈছিলে যে বুলেট দিবনে নিদিব। তাৰপাছত মামায়ে উত্তৰ দিলে যে তহঁতক বুলেট নিদিওঁ, চা ছোৱালীবিলাকক স্কুটি দিছোঁ, তহঁতক যদি বুলেট দি দিওঁ ছোৱালীবিলাকে তোবাই বেয়া পাব, তো সেইকাৰণে তহঁতক স্কুটিৰ দামতে যি পায় তো তেনেকুৱা এখন এখন তহঁতক মানে বাইক দিম। তাৰপিছত চবেই ভাবিলে, অঁ স্কুটিৰ দামত আমি পালচাৰ বাইক এখন পাই যাম। তাৰপিছত চবেই ভাবিছে ঠিক আছে দে, বুলেটখন যদি নাপাওঁ পালচাৰখনৰে কাম চলাই দিম আৰু। ছোৱালীবিলাকৰ কিন্তু ফিক্স, সিহঁতক স্কুটিয়ে দিব, ল'ৰাবিলাকৰ অকণমান মানে কনফিউজড হৈ আছিলে আৰু। তাৰপাছত আহি আহি একেবাৰে আমাৰ পৰীক্ষা পালেহি, পৰীক্ষাৰ ৰিজাল্টটো ঘোষণা কৰিলে, তাৰপাছত আকৌ কৈ দিলে যে ল'ৰা ছোৱালী চবকে স্কুটি দিম, কিন্তু ফাৰ্ষ্ট ডিভিজনত নহয় ভাই, তাতে কিছুমান কাট অফ মাৰ্ক থাকিব, মানে ছেভাৰ তৰফৰ পৰা যি সিদ্ধান্ত ল'ব সেই সিদ্ধান্ত মতেই যোনে যোনে যি পাব লাগে সেইটো প্ৰদান কৰিব লাগিব পাব। তাৰপাছত একদম ল'ৰাবিলাকৰ মাথাটো পূৰা মাথা ঘূৰাই গ'ল, চবৰে মাথা ঘূৰাই গ'ল, ভাই ফাৰ্ষ্ট ডিভিজন পালেও নেপাম চাগে, এইবাৰ কি হ'ব পৰিস্থিতি। তো এতিয়া ফাইনেলি আপোনালোকৰ কাৰণে ৰিজাল্ট আহি গ'ল যে আপোনালোকে কি নম্বৰ, কিমান ডিভিজন পালে স্কুটি পাব। ল'ৰাবিলাকেও স্কুটিয়ে পাব, ছোৱালীবিলাকেও স্কুটিয়ে পাব, ল'ৰাবিলাকেও সেই ৰঙা কালাৰৰ স্কুটিখনেই পাব, ছোৱালীবিলাকেও সেই ৰঙা কালাৰখনৰ স্কুটিয়ে পাব, চব ৰঙাই ৰঙা, গতিকে সেই তলতো ৰঙা নামৰ ছাবস্ক্ৰাইবাৰ এটা বটন আছে, সেইটো টিপি থৈ যাব। তো কথাটো হ'ল যে এতিয়া কোনে কোনে কি স্কুটি পাব, প্ৰথমতে ছোৱালীটোৰ কথা কৈ লওঁ। ছোৱালীৰ কথা হৈ গ'ল কেৱল ফাৰ্ষ্ট ডিভিজন ল আৰু স্কুটি এখন লৈ যা। ছোৱালী যিমানবিলাকে ফাৰ্ষ্ট ডিভিজন পাইছে সকলোকে এখন এখন স্কুটি প্ৰদান কৰিব, কোনো ধৰণৰ লেটাৰ মাৰ্কৰ প্ৰয়োজন নাই, কোনো ধৰণৰ ডিষ্টিংচনৰ প্ৰয়োজন নাই, কোনো ধৰণৰ 70-80% প্ৰয়োজন নাই, কেৱল চুচৰি বাগৰি 60% ঘৰটো টাচ কৰিব আৰু এইফালে অন্য হাতখনে এখন স্কুটি টাচ কৰিব, মুঠতে 60% এইফালে এখন স্কুটি বিন্দাছ লৈ যাব পাৰিব। এতিয়া আহি গ'ল ল'ৰাবিলাকৰ কথা, ল'ৰাবিলাক অকণমান আত্মনিৰ্ভৰশীল নহয় জানো, তো ল'ৰাবিলাকৰ কাৰণে নিয়মটো অকণমান চেঞ্জ কৰি দিয়ে। সকলো সময়তে কিন্তু সকলো কৈ থাকে যে ল'ৰা আৰু ছোৱালীৰ বাবে সকলোবিলাক নিয়ম সমান, কিন্তু এই ক্ষেত্ৰত আকৌ মামাই উল্টাটো কৰি পেলালে, ল'ৰা আৰু ছোৱালীৰ ক্ষেত্ৰত নিয়মটো বিপৰীত কৰি পেলালে। ল'ৰাবিলাকৰ কাৰণে কি কৰিলে, ল'ৰাবিলাকে ফাৰ্ষ্ট ডিভিজন পালে স্কুটি নাপায়, ল'ৰাবিলাকে কি পাব লাগিব, ল'ৰাবিলাকে লেটাৰ মাৰ্কছ পাব লাগিব। কেনে মজা লাগিছে বাৰু কথাটো শুনি, যিমানবিলাক এইবাৰ ল'ৰাই লেটাৰ মাৰ্ক লৈ পাছ কৰিছে তেওঁলোকেহে কেৱল এইবাৰ এখন এখন স্কুটি লাভ কৰিব। এনেই কেনেকুৱা লাগিছে বাৰু খবৰটো শুনি কমেণ্ট এটা কৰি জনাব। এইখিনিতেই কিন্তু মামাই এটা কাম বেয়া কৰিছে, মোৰ ফালৰ পৰা পাৰ্চনেলি মই বেয়া পাইছোঁ আমাৰ ল'ৰাবিলাকক কেঁয়া চকুৰে চোৱাৰ কাৰণে। ইয়াৰ আগৰ বছৰলৈকেতো ল'ৰাবিলাকক দিয়াই নাছিলে, ঠিক আছে এইবাৰ দিছে বাৰু, ঠিক আছে
দিয়ক দিয়াটো ফাৰ্ষ্ট ডিভিজনতে কৰক। এইবাৰ ল'ৰাবিলাকক একেবাৰে কেয়া চকুৰে চালে, তহঁতে ভাই টাটা বাই বাই, তহঁতে লেটাৰ যদি পাইছ এখন লৈ যা, ফাৰ্ষ্ট ডিভিজন পাইছ ইয়াৰ পৰা পলা, ইয়াৰ পৰা পলা, এইবাৰ স্কুটি স্কুটি নাপাবি, ক'ত বুলেট ক'ত লেটাৰ মাৰ্ক, চাওকচোন বাৰু কিমান ডিফাৰেঞ্চ কৰি দিলে। তো বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু এইবাৰ হায়াৰ ছেকেণ্ডেৰীত পৰীক্ষা পাছ কৰিছিলে নেকি কমেণ্ট এটা কৰি জনাব, আৰু আপুনি ল'ৰা নে ছোৱালী, আৰু আপুনি 60% পাইছে নে লেটাৰ মাৰ্ক পাইছে সেইটোৰ বিষয়ে কমেণ্ট কৰি জনাব। তো আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানে আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিলোঁ, ভিডিঅ' মাগিছোঁ, ধন্যবাদ, জয় অসম।